Hello guys, মই এটা কি বস্তু ডাঙৰ বস্তু তা আনিছো আপোনালোকে চাই থাকক মই আনবক্সিং কৰি দেখাই আছো এইখন কাপোৰ টানি দিলে বস্তুটো দেখিব ইমান ডাঙৰ বস্তু বাৰু এয়া দেখিছেনে ইমান ডাঙৰ বস্তু কি বস্তু হ'ব পাৰে বাৰু কি বস্তু হ'ব পাৰে বাৰু আপোনালোকে চাই থাকক মই দেখাই আছো আনবক্সিং কৰি এইটো বৰ্তমান যোৱাকালি আনিছিলো আজি আনবক্সিং কৰিছো কিন্তু মোবাইল মই নিয়া নাছিলো সেই কাৰণে আজি ঘৰত আনি পেলাই মই আনবক্সিং কৰি দেখাই আছো এইখন টানি দিলে এটা বস্তুটো দেখা পাব কি ডাঙৰ বস্তু জীৱনৰ প্ৰথমবাৰ লৈছো বহুত ডাঙৰ বস্তু আহক আমি কাপোৰখন টানো দে একেলগে হা 1 2 3 रुको जरा सबर करो 1 2 3 LG এটা কি বস্তু হয় আনবক্সিং কৰি দেখাই আছো আপোনালোকে চাই থাকক দেখক ভালকৈ চাই থাকক আনবক্সিং কৰি আছে এইবিলাক মানে বেয়া নহবলৈ কাৰণে গাড়ী আনি দিছে এয়া আনবক্সিং কৰি দেখাই আছো আপোনালোকে চাই থাকক এইটো ওলাই গ'ল ও ইমান ডাঙৰ এইটো এইটো খাই এইটো বস্তুটো এইটো চা LG তলত দেখাই দিয়া মই চাই আপুনি LG হয় ফ্ৰিজ বহুত লাগতিয়াল হৈ আছিল এই কাৰণে লৈ আহিলো গৰমত আছে বহুত এই কাৰণে মানে পানীও খাব লাগে বস্তু বাহিনীও বেয়া হৈ যায় সেই কাৰণে ফ্ৰিজ এটাকে লৈ আহিলো বহুত কৈ আছে সেই কাৰণে মানে ফ্ৰিজ এটা লৈ আহিলো আৰু আপোনাক লোকক আছো কি আছে ভিতৰত আহক এইবিলাক এয়া দেৱাল দিছে ইয়াত ধুনীয়া আছে ইয়াত ভালকৈ দেখাই দিয়া তাৰপিছত এয়া আইচক্ৰীম বনাবলৈ দিছে এইটো ইয়াত ষ্টিকাৰ লগাই দিছে এইটো আইচক্ৰীম বনাই খাব লাগে এইটো আইচক্ৰীম ধুনীয়াকৈ দিছে এইটো ইয়াত থৈ দিওঁ ইয়াত আৰু এটা আছে আইচক্ৰীম বনাই দিয়া ইয়াত আইচক্ৰীম সৰু আইচক্ৰীম বনাই পেলাই খাব পাৰে ইয়াত মানে ধুনীয়া আইচ হ'ব লগতে এইটো ধুনীয়া দিছে 100 200 3 4 আছে ইয়াত চব্জি খাব পাৰে ধুনীয়াকৈ আৰু ইয়াত পানী ঠাণ্ডা এইবিলাক কিবা কিবি ইয়াত ঠাণ্ডা ডাঙৰ বটল সৰু বটল ইয়াত কিবা কিবি থব পাৰে শাক পাচলি ইয়াত শাক পাচলি থবলৈ পাৰে তাৰপিছত তলত আমাৰ দেখাই আছো তলৰটো দেখাই আছো এইটো ধুনীয়াকৈ ইয়াত শাক পাচলি থৈ ধুনীয়া কৰি মানে লাগতীয়া বস্তুবিলাক থৈ পেলাই ইয়াত এনেকৈ সোমাই দিব এইটো সোমাই দিলো এতিয়া বহুত দিনৰ পৰা লম কৈ আছিলো ল'ব পৰা নাছিলো কিন্তু এতিয়া ললো বহুতো মনটো শান্তি লাগিছে এইটো মেক্সিমাম এইবিলাক দেখাই দিয়ে বোলে 2 ষ্টাৰ হয় 2 ষ্টাৰ 190 লিটাৰ হয় তাৰপিছত ইয়াৰ দামটো হৈছে আপোনালোকৰ 17,500 20,000 কৈছিলে কিন্তু মই 17,500 আনিছো গাড়ী ভাড়া পৰি মেক্সিমাম 18,000 পৰি গ'ল আৰু তো বহুত দিনৰ পৰা লম কৈছিলে মনৰ বাছা পূৰণ হৈ গ'ল এতিয়া বৰ্তমান ভালে আছে আৰু চাই কেনেকুৱা লাগিলে নিশ্চয় ক'ব আৰু ফ্ৰিজ এটা লৈ ললো এতিয়া ঠাণ্ডা পানী খাব পাৰিম আৰু ইমান গৰমৰ কাৰণে ঠাণ্ডা পানী বৰ্তমান খাব পাৰিম আৰু ধুনীয়া কিবা কিবি মাছ মাংস কিবা বিলাক আনিলে মানে সোনকালে বেয়া হৈ নাযায় সেইকাৰণে মানে ফ্ৰিজটো লৈ আহিলো ইয়াত থলে মানে ভাল হৈ থাকে মানে বস্তুটো সেইকাৰণে বহুত দিনৰ পৰা লম কৰি থকা সেইকাৰণে আজি লৈ পেলালো আৰু আপোনালোকে কেনেকুৱা লাগিছে নিশ্চয় ক'ব আৰু মোৰ চেনেলটো প্ৰথমবাৰ চাইছে যদি লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব জয় আই অসম।